কি ঠাণ্ডা উঠিবই মন যোৱা নাই আৰু অলপ শুইহে লওঁ ইমান ঠাণ্ডা লাগিছে উঠিব মন নগৈছে শুই থকাই মজাই বেলেগ কি যে ভাল লাগিছে ঐ গৰু তোক কৈ আছো নে গাটো ধুই ল ইহ দেউতা ইমান ঠাণ্ডা লাগিছে ৰ'বাচোন ধুম নহয় ৰ'বলৈ সময় নাই উঠ আৰু গা ধুগৈ এতিয়াই নাই ইমান ঠাণ্ডা নাযাওঁ মই তই যাবিনে গা ধুবলৈ নাযাওঁ মই কিনো দুয়োটাই হুলস্থুলখন কৰি আছ হেৰা তুমি মাজত নোসোমাবা ল'ৰাক মই গা ধুবলৈ মাতি আছো হেৰি কি কথা ক'বলৈ আহিছে দুয়োটাই হুলস্থুলখন লাগি আছে মাজত নোসোমাম কেলে তুমি যোৱা ভিতৰলৈ কাম কৰাগৈ ইয়াক আজি গা ধুৱাইহে এৰিম ঐ উঠ মা শুনিছানে তোমাক দেউতাই কেনেকৈ কথা কৈছে আও আপুনি যে মোক তেনেকৈ ক'লে হা কি ক'লো তোমাক ভিতৰৰ কাম কৰিবলৈহে কৈছো নহয় মা দেউতাই তোমাক তেনেকৈ ক'ব নালাগে কিন্তু কি কথা সৰু ল'ৰাও মাক বাপেকৰ মাজত কাজিয়া লগাব বিচাৰিছে তাৰ কথা বাদ দিয়ক মোৰ কথা মন দিয়ক আপুনি মোক তেনেকৈ কিয় কৈছিলে কওকচোন মা মই অলপ শুই লওঁ তুমি দেউতাক সোধা কিয় কৈছিল তেনেকৈ ক'ব নালাগে নহয় ঐ জহনী জিয়া মাৰ বাপেৰৰ মাজত কাজিয়া লগাই তই শুবলৈ আহিছ তোক আজি ৰ'ব তাক বাদ দিয়ক মোক আপুনি কিয় তেনেকৈ কৈছিল কিনো ক'লো মই তাক গা ধুবলৈহে কৈছিলোঁ তুমি মাজত সোমোৱাৰ কাৰণেহে তেনেকৈ কৈছিলোঁ বেয়াকৈ কোৱা নাই নহয় নক'ব কথা ভালকৈ ক'ব কিন্তু মোক কৈ দিছোঁ মা ইমান ঠাণ্ডা লাগিছে গা নুধুওঁ আজি উঠ বুলি কৈছোঁ নহয় উঠ মা চোৱা না যাওকচোন যাওক সি ঠাণ্ডাখনত নুধুওঁ বুলি কৈছে নালাগে বুলি ক'লেই হ'বনে সি ধুবই লাগিব সি নুধুওঁ বুলি কৈছে নালাগে তাক যে ইমান কৈ আছে আপুনি ধৰকগৈ যাওক মই ৰাতিপুৱা ধুইছিলোঁহে নাই মা দেউতাই এনেই কৈছে গায়ে ধোৱা নাই ৰাতিপুৱাই ধুইছোঁ মই তই চাই আছিলি নেকি কুকুৰৰ পোৱালি আপুনি কুকুৰ নেকি নহয় মই কুকুৰ কি কথা ক'বলৈ আহিছা মানে মা তোমাক কুকুৰ বুজাইছে সেইকাৰণে মোক কুকুৰ পোৱালি বুলি কৈছে কি ক'লে আপুনি মোক আপোনাক আজি সোধাই নাই কি ল'ৰা জন্ম দিছিলোঁ এইটোৱে চেচ দিলে মোক আপোনাক আজি তই মোক মাৰ খুৱাই এটা ৰামত বহি আছ মই কৈছিলোঁ নহয় ইমান ঠাণ্ডাত মই গা নোধোঁ বুলি কিয় লাগি আছিলা মোৰ লগত এতিয়া পালা বৰ বেয়াকৈ ধুলে বোলো কেনে পালা নকবি আৰু ঠিকছে ধুইছে বোলো মজা তেন্তে